নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। আপোনালোকৰ আগত দেখি আছে শ্ৰী শ্ৰী মাধৱদেৱৰ 534 সংখ্যক আৱিৰ্ভাৱ মহোৎসৱৰ ইয়াতে এখন ভাওনা আয়োজন কৰিছে। ভাওনাখন শিৱসাগৰৰ পৰা আহিছে আৰু ভাওনাখনক আমন্ত্ৰিত কৰি আহিছে শ্ৰীযুত বিপুল গগৈদেৱে। তো আজিৰ নাটখন হ'ব দানবীৰ ৰজা হৰিশ্চন্দ্ৰ। তো বলক ৰাইজ, ভিডিওটো দেৰি নকৰি আৰম্ভ কৰিবলৈ Oh,
তুমি রাধা হরিচন্দ্র ভগবান ভগবান করিব হে মনে বিপন্ন নারী কৃপা করি মুক্ত করি এই হরিচন্দ্র আনন্দ মনে এই আপনাদের মন